উৎকট গৰমে দহিছে ৰাজ্য যেন অগ্নিস্ফুলিংগহে। প্ৰখৰ ৰ’দত এতিয়া চিৰাল ফাট মেলিছে খেতি পথাৰত। কঠীয়া ৰোৱাৰ সময়ত এতিয়া হাল বাব পৰা নাই চহা কৃষকে। উকা হৈ ৰৈছে পথাৰখন। সাধাৰণ কৃষকৰ যেন পানীত হাঁহ নচৰা অৱস্থা। নগাঁও জিলাৰ ভিন্ন প্ৰান্তৰ পথাৰত দেখা গৈছে চিৰাল ফাট। বৰষুণৰ অভাৱ আৰু প্ৰখৰ ৰ’দৰ বাবে শালি ধানৰ কঠীয়া পাৰিব পৰা নাই কৃষকে। ৰহাৰ একাংশ কৃষকে হাত দিব লগা হৈছে মূৰে কপালে। বৰ্তমান পৰিস্থিতি কেনেধৰণে বৰষুণ নাই, প্ৰখৰ ৰ’দ, এতিয়া মানুহে কঠীয়া পেলাব নোৱাৰে, কঠীয়া পেলালেও নৰয়, গোটেই মাটি ফাটি চিৰাচিৰি দিলে আৰু কৃষক ৰাইজৰতো অৱস্থাই নাইকিয়া হৈছে। এতিয়া কৃষকৰ বাবে কি ব্যৱস্থা কৰে চৰকাৰে, সেইটো কি চৰকাৰেহে গম পাব। কঠীয়া পেলাব পাৰ মাটিতে নাঙল নালাগে, মাটি ফাটি আছে। এতিয়াতো কঠীয়া পেলোৱাৰ সময়, কঠীয়া পেলোৱাৰ সময় সাৰিছে, খেতিয়কৰ কঁকাল ভাঙি দিলে, এতিয়া আৰু খেতি কৰা মুড নাইকিয়া হৈ গৈছে। কাৰণ ৰহাৰী বৃহত্তৰ অঞ্চলটোত জলসিঞ্চনৰ ব্যৱস্থা নথকাৰ বাবে উপায়হীন হৈ পৰিছে কৃষক। পথাৰত চিৰাল ফাট মেলাৰ বাবে ট্ৰেক্টৰেৰেও হাল বাব পৰা নাই কৃষকে। চৰকাৰৰ পৰা কৃষি ক্ষেত্ৰত কোনো ধৰণৰ সহায় লাভ নকৰাৰ অভিযোগ ৰাইজৰ। কিছুমান আমাৰ এতিয়া যিটো সমস্যা হৈ আছে, প্ৰচণ্ড খৰাং, আমাৰ ইয়াত পানীৰ কোনো সুবিধা নাই, জলসিঞ্চনৰ কোনো প্ৰকল্পই নাই, আৰু যি এটা আধৰুৱা প্ৰকল্প বনাইছে সিও এটা আধৰুৱা, আজিলৈকে মানে কামেই নাই, চব ফাটা ছিঙা হৈ গৈ আছে। এতিয়া আমাৰ সেই কৃষকসকলে বৰ্তমান মূৰে কপালে হাত দি, ময়ে মূৰৰ পদক গুটি আজি এমাহ হ'ব পেলাবলৈ পৰা নাই, শুকান মাটি শুকানে নাঙলে নালাগে, সেইদিনা ট্ৰেক্টৰ আনি ট্ৰেক্টৰে হাল বাব নোৱাৰিলোঁ, ট্ৰেক্টৰে ঘূৰাই দি পঠালোঁ। এতিয়া চৰকাৰৰ পৰা সুবিধা বহুত দিছোঁ বুলি কয়, কিন্তু আমাৰ ইয়াত একো সুবিধাই পোৱা নাই আমি। বিগত সময়ছোৱাত তাপমাত্ৰা বৃদ্ধি হোৱাৰ ফলত কৃষি কৰ্মৰ পৰা আঁতৰি থাকিবলগীয়া হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কৃষক। উপায়হীন হৈ পৰিছে ৰাজ্যৰ কৃষক সমাজ। ৰহাৰ পৰা কুঞ্জ কাকতি, এনবি নিউজ। উৎকট গৰমে দহিছে ৰাজ্য যেন অগ্নিস্ফুলিংগহে। প্ৰখৰ ৰ’দত এতিয়া চিৰাল ফাট মেলিছে খেতি পথাৰত। কঠীয়া ৰোৱাৰ সময়ত এতিয়া হাল বাব পৰা নাই চহা কৃষকে। উকা হৈ ৰৈছে পথাৰখন। সাধাৰণ কৃষকৰ যেন পানীত হাঁহ নচৰা অৱস্থা। নগাঁও জিলাৰ ভিন্ন প্ৰান্তৰ পথাৰত দেখা গৈছে চিৰাল ফাট। বৰষুণৰ অভাৱ আৰু প্ৰখৰ ৰ’দৰ বাবে শালি ধানৰ কঠীয়া পাৰিব পৰা নাই কৃষকে। ৰহাৰ একাংশ কৃষকে হাত দিব লগা হৈছে মূৰে কপালে। বৰ্তমান পৰিস্থিতি কেনেধৰণে বৰষুণ নাই, প্ৰখৰ ৰ’দ, এতিয়া মানুহে কঠীয়া পেলাব নোৱাৰে, কঠীয়া পেলালেও নৰয়, গোটেই মাটি ফাটি চিৰাচিৰি দিলে আৰু কৃষক ৰাইজৰতো অৱস্থাই নাইকিয়া হৈছে। এতিয়া কৃষকৰ বাবে কি ব্যৱস্থা কৰে চৰকাৰে, সেইটো কি চৰকাৰেহে গম পাব। কঠীয়া পেলাব পাৰ মাটিতে নাঙল নালাগে, মাটি ফাটি আছে। এতিয়াতো কঠীয়া পেলোৱাৰ সময়, কঠীয়া পেলোৱাৰ সময় সাৰিছে, খেতিয়কৰ কঁকাল ভাঙি দিলে, এতিয়া আৰু খেতি কৰা মুড নাইকিয়া হৈ গৈছে। কাৰণ ৰহাৰী বৃহত্তৰ অঞ্চলটোত জলসিঞ্চনৰ ব্যৱস্থা নথকাৰ বাবে উপায়হীন হৈ পৰিছে কৃষক। পথাৰত চিৰাল ফাট মেলাৰ বাবে ট্ৰেক্টৰেৰেও হাল বাব পৰা নাই কৃষকে। চৰকাৰৰ পৰা কৃষি ক্ষেত্ৰত কোনো ধৰণৰ সহায় লাভ নকৰাৰ অভিযোগ ৰাইজৰ। কিছুমান আমাৰ এতিয়া যিটো সমস্যা হৈ আছে, প্ৰচণ্ড খৰাং, আমাৰ ইয়াত পানীৰ কোনো সুবিধা নাই, জলসিঞ্চনৰ কোনো প্ৰকল্পই নাই, আৰু যি এটা আধৰুৱা প্ৰকল্প বনাইছে সিও এটা আধৰুৱা, আজিলৈকে মানে কামেই নাই, চব ফাটা ছিঙা হৈ গৈ আছে। এতিয়া আমাৰ সেই কৃষকসকলে বৰ্তমান মূৰে কপালে হাত দি, ময়ে মূৰৰ পদক গুটি আজি এমাহ হ'ব পেলাবলৈ পৰা নাই, শুকান মাটি শুকানে নাঙলে নালাগে, সেইদিনা ট্ৰেক্টৰ আনি ট্ৰেক্টৰে হাল বাব নোৱাৰিলোঁ, ট্ৰেক্টৰে ঘূৰাই দি পঠালোঁ। এতিয়া চৰকাৰৰ পৰা সুবিধা বহুত দিছোঁ বুলি কয়, কিন্তু আমাৰ ইয়াত একো সুবিধাই পোৱা নাই আমি। বিগত সময়ছোৱাত তাপমাত্ৰা বৃদ্ধি হোৱাৰ ফলত কৃষি কৰ্মৰ পৰা আঁতৰি থাকিবলগীয়া হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কৃষক।
উপায়হীন হৈ পৰিছে ৰাজ্যৰ কৃষক সমাজ। ৰহৰ পৰা কুঞ্জ কাকতি, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।